চৰকাৰী টয়লেট দুহেজাৰ তেইছ আৰু চৌবিশ বৰ্ষত আবেদন কৰা সকলোৰে বাবে আহিছে সুখৰ এতিয়া আপুনি আপোনাৰ একাউণ্টত টকাখিনি লাভ কৰিব পাৰিব ন হাজাৰ টকা ডাইৰেক্ট আপুনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব কিন্তু ইয়াৰ আগত আপোনাক কৰিব লাগিব এটা গুৰুত্বপূৰ্ণ কাম যদি এই কাম নকৰে আপুনি কেতিয়াও চৰকাৰী টয়েলটৰ টকাখিনি আপোনাৰ একাউণ্টত লাভ নকৰিব সেইকাৰণে আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব এইটো ভিডিঅ' আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব প্ৰথম ভিডিঅ' ডেছক্ৰিপশ্যন এটা লিংক দিছো হয় লিংকত ক্লিক কৰি আপুনি ডাইৰেক্টটো পেজ লৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব প্ৰথমতে আপুনি চাব পাৰিব ছচ্ছ ভাৰত মিছন গ্ৰামীণ ডি আছে ইয়াৰ পাছত আপুনি ইন কৰি তলপি আহিব প্ৰথমতে আপোনাৰ আপোনালোকে এখন তালিকাত আপোনাৰ নাম চাব লাগিব তাৰ পাছত আগলৈ যিখিনি প্ৰচেছ আছে সেইখিনি আপুনি ফলো কৰিব লাগিব প্ৰথমতে আপুনি চাব পাৰিব ইয়াত দি আছে নৈ ইয়াৰ চাৰ্চ বা আৰু ডাটা দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা কি ইণ্টাৰফেচ আহিব এতিয়া আপুনি স্ক্ৰল ডাউন কৰি একেবাৰে শেষলৈ আহিব একেবাৰে শেষত তলত অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত আহিছে এম আৰ থাৰ্টিন এণ্টি ষ্টেটাছ অফ নিউ হাউচ হল্ড ইন এছ পি এম পাছ টু দি আছে যিসকলে এছ পি এম পাছ টু আবেদন কৰিছিল সেইসকলৰ বাবে ইয়াত আপুনি এম আৰ থাৰ্টিন এড ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব ইয়াত আপুনি চাব পাৰিব নম্বৰত আছে আছাম ইয়াত আপুনি ক্লিক কৰিব তাৰ পাছত অসমৰ ডিষ্ট্ৰিক্টৰ নামত আপুনি ক্লিক কৰিব পাছত আকৌ চাব পাৰিব আপোনাৰ ডিষ্ট্ৰিকৰ এৰিয়াত যিমান ব্লক আছে ব্লক এটা ব্লকৰ নামটো চাব ব্লকৰ নামটো চোৱাৰ পাছত আপুনি ৰাইট চাইডত এনেকৈ চুপ কৰিব ৰাইট চাইডত চুপ কৰাৰ পাছত আপুনি শেষলৈ আহিব ইয়াত আপুনি চাব পাৰিব এটা অপশ্যন দিছে টুটেল জিঅ' টেক্ট আই এছ এল দি আছে আৰু তলত ব্লু কালাৰ নাম্বাৰ দিছে প্ৰথমতে ব্লকৰ নামটো চাব আৰু

আৰু এতিয়ালৈকে থকাখিনি একাউণ্টত লাভ কৰা নাই তেতিয়া আপোনালোকে কেনেকে কৰিব পাৰিব আপোনাৰ নামটো সেইটো প্ৰচেছ মই আপোনাক দেখুৱাম ইয়াৰ বাবে আপুনি চাব পাৰিব ইয়াত এখন এপ্লিকেশ্যন ফৰ্ম আছে আৰু এই ফৰ্মখন আপোনালোকে ক'ত পাব কেনেকৈ ফিল আপ কৰিব পাৰিব মই ইয়াত আপোনাক প্ৰথমতে দেখুৱাম যে আপুনি কেনেকৈ ফিল আপ কৰিব পাৰিব পাছত মই আপোনাক দেখুৱাম যে আপুনি ক'ৰ পৰা এই এপ্লিকেশ্যন লাভ কৰিব পাৰিব আৰু ক'তকৈ কেনেকে জাতি দিব পাৰিব গোটেইখিনি প্ৰচেছ মই ইয়াত আপোনাক দেখুৱাই দিম আৰু জনাই দিম প্ৰথমতে আপুনি চাব পাৰিব ইয়াত দিছে নেম অফ এপ্লিকাউণ্ট ইয়াত আপোনাৰ নামটো লিখিব জেণ্ডাৰ ইয়াত লিখিব মেইল ফিমেল যি আছিল পাছত ফাইদাৰ হাজবেণ্ডৰ নেমাত আপোনাৰ লিখি দিব মোবাইল নম্বৰটো ইয়াত লিখিব ইমেই আইডিত দিলে দিব পাৰে নিদিলে একো নাই অপ আছে পাছত দিছে ৰেচিডেণ্টেল এড্ৰেছ ইয়াত আপোনাৰ কম্প্লেইন টিকাখিনি লিখিব যিখিনি আধাৰ কাৰ্ডত আছে পাছত দি আছে ষ্টেটাছ অফ একজিষ্টিং টয়লেট যদি আপোনাৰ একজিষ্টিং টইলেট আছে আগতে আপুনি ইয়াত য়েছ বা ন লিখি দিব তাৰ পাছত দি আছে আধাৰ লিংকে ট্ৰাছফাৰ অফ ইনচেণ্টিভ দি আছে য়েছ আৰু ন দি আছে এইটো অপচনেল আছে আপুনি দিলে পাৰে নিদিলে একো নেছ ন এইটো আপোনাৰ কৰি দিব তাৰ পাছত দি আছে আধাৰ নাম্বাৰ ইয়াত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো লিখিব বেংক একাউণ্টৰ ডিটেইলছ এতিয়া আপোনাৰ সম্পূৰ্ণখিনি দিব লাগিব প্ৰথমতে দি আছে নেম অফ বেংক ইয়াত আপোনাৰ বেংকৰ নামটো লিখিব বেংক অফ চিটি কোনখন আছিল সেইখন লিখিব পাছত বেংক ব্ৰাঞ্চ নেম ইয়াত লিখিব আফ চি ক'ত টো ইয়াত লিখিব একাউণ্ট নাম্বাৰটো ইয়াত লিখিব আকৌ একাউণ্ট নম্বৰটো আপুনি ইয়াত লিখি দিব তাৰ পাছত আপুনি ইয়াত আপোনাৰ বেংক একাউণ্টৰ যিখন পাছবুক আছে সেই পাছবুকখনৰ প্ৰথম পিছত আপুনি ফটো মাৰি দিব লাগিব স্ক্ৰীণ কপি আপুনি এইখন দিব লাগিব ইয়াৰ লগতে আপোনাৰ দুখন পাছপুট চাইজ ফটোগ্ৰাফ আপুনি দিব লাগিব আপোনাৰ দুখন পাছপুট চাইজ ফটো দিব লাগিব আৰু বাৰ নম্বৰত আপুনি ইয়াত নং কৰি দিব তাৰ পাছত আপুনি এই ফৰ্মখন ভিতৰত ডেছক্ৰিপশ্যন মোৰ টেলিগ্ৰাম চেনেলৰ লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি টেলিগ্ৰাম চেনেলটো জইন কৰিব আৰু তাত মই এপ্লিকেশ্যন ফৰ্মখন দি দিম তাৰ পৰা এই এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি আপুনি যিকোনো প্ৰিণ্টাৰ দোকানত গৈ আপুনি প্ৰিণ্ট আউট কৰিব তাৰ পাছত আপুনি আপোনাৰ আধাৰ কাৰ্ড আৰু বেংক পাছবুক লৈ আপুনি আপোনাৰ পঞ্চায়তত গৈছে ফৰ্ম অতি সোনকালে আপুনি জমা দিয়ক আপুনি অতি সোনকালে আপোনাৰ একাউণ্টত টকাখিনি লাভ কৰিব পাৰিব যদি আপুনি দুহেজাৰ তেইছ আৰু চৌবিশ বৰ্ষত আবেদন কৰি এতিয়ালৈকে টকাখিনি আপোনাৰ একাউণ্টত লাভ কৰা নাই তেন্তে আপুনি অতি সোনকালে এইখন জমা দিয়ক তাৰ পাছত আপোনাৰ নামটো ভেৰিফিকেশ্যন হ'ব ইয়াৰ পাছত আপুনি আপোনাৰ একাউণ্টত টকাখিনি লাভ কৰিব চব আজিৰ এইটো ভিডিঅ'তে এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে নিশ্চয় জনাব